ফ্ৰেণ্ডছ, আজি মই বনাব লৈছোঁ আলুৰ পকৰি। পকৰি খাই সকলোৱে ভাল পায় নহয় জানো? তাতে যদি বতৰো ঠাণ্ডা হয় তেতিয়াতো আৰু ক'বই নালাগে। তেন্তে আহকচোন আমি ঘৰতে কিদৰে বাহিৰৰ দৰে টেষ্টি পকৰি বনাব পাৰোঁ আৰু তাৰ বাবে আমাক কি কি বস্তুৰ প্ৰয়োজন হয় চাই লওঁ। তাৰ বাবে মই 2টা আলু বইল কৰি লৈছোঁ আৰু 2টা জলকীয়া মই একেবাৰে সৰু সৰুকৈ কাটি লৈছোঁ আৰু অলপ আদা নহৰু মই খুন্দনাত খুন্দি লৈছোঁ আৰু এটা গাজৰো মই পিহি লৈছোঁ আৰু এটা পিঁয়াজ পাতল পাতলকৈ কাটি লৈছোঁ, অলপ ধনিয়া পাত লৈছোঁ আৰু মই বেচন লৈছোঁ চাহৰ চামুচেৰে 3 চামুচ আৰু চাউলৰ গুড়ি লৈছোঁ 2 চামুচ। চাউলৰ গুড়ি দিলে পকৰিটো খুবেই মচমচীয়া হয়। আৰু মই লৈছোঁ নিমখ আপোনালোকে নিজৰ টেষ্ট মতে দিব। হালধি পাউডাৰ আধা চামুচ লৈছোঁ, ধনিয়া পাউডাৰ লৈছোঁ আধা চামুচ, ৰঙা জলকীয়া গুড়ি আধা চামুচ, জিৰা গুড়ি আধা চামুচ আৰু মই ইয়াত চাট মছলা এচামুচ দিছোঁ। চাট মছলা দিলে পকৰিটোৰ টেষ্ট আৰু ভাল হয়, সেইবাবে মই ইয়াত চাট মছলা ব্যৱহাৰ কৰিছোঁ। আৰু পকৰিখিনি ফ্ৰাই কৰিবৰ বাবে মই এয়া তেল গৰম কৰি ৰাখিছোঁ। তেন্তে আহকচোন আমি পকৰিৰ মিশ্ৰণটো ৰেডি কৰি লওঁ। তাৰ বাবে মই এটা চিচাৰ বাউল লৈ লৈছোঁ। তাতে মই মিহি মিহিকৈ কাটি ৰখা পিঁয়াজখিনি দি লৈছোঁ প্ৰথমে আৰু তাতে দি দিছোঁ পিহি লোৱা গাজৰখিনি আৰু দিছোঁ নহৰু আদা বটা আৰু সৰু সৰুকৈ কাটি লোৱা কেঁচা জলকীয়াটো সৰু সৰুকৈ কাটি দিছোঁ, তেতিয়া সিমান জ্বলা নালাগে। আৰু সৰু ল'ৰা ছোৱালী থাকিলে আপোনালোকে জলকীয়াৰ পৰিমাণটো কমাই দিব। আৰু ধনিয়া পাত দি দিছোঁ আৰু এইখিনি এতিয়া আমি ভালকৈ হাতেৰে এনেকৈ সানি পেলাইছোঁ। আচলতে চামুচেৰে সানিলে এইখিনি ভালকৈ মিক্স নহয়, হাতেৰে সানিলে বেছি ভাল হয়। হৈ গৈছে এইখিনি সনা। এতিয়া মই তাতে দি দিছোঁ বইল কৰা আলুখিনি খুব বেছি মিহিকৈ ভাঙিব নালাগে, অলপ আলুখিনি গোটা গোটা হৈ থাকিলে ভাল লাগিব। গোটেইখিনি এনেকৈ ভাঙি লৈছোঁ। আলুখিনি দেখাত এনেকুৱা হৈ থাকিব লাগে, বহুত বেছি মিহি কৰি নিদিব। এতিয়া তাতে দি দিছোঁ বেচন আৰু চাউলৰ গুড়ি, নিমখ দিছোঁ, হালধি পাউডাৰ দি দিছোঁ, জিৰা পাউডাৰ, চাট মছলা, ধনিয়া পাউডাৰ আৰু দিছোঁ ৰঙা জলকীয়া গুড়ি। ৰঙা জলকীয়া গুড়ি আচলতে মই কালাৰটোৰ বাবেহে দিছোঁ। ৰঙা জলকীয়া গুড়ি আপোনালোকে নিদিলেও ইয়াত একো নাই, আৰু এইটো মই কালাৰৰ বাবেহে অকল ব্যৱহাৰ কৰিছোঁ। এতিয়া সেইখিনি ভালকৈ এনেকৈ সানি দিম। আৰু মই আপোনালোকক আগতে ক'বলৈ থাকি গ'ল, ইয়াত অকণমান বেকিং পাউডাৰ দি দিব লাগে। বেকিং পাউডাৰ মই ইয়াত আধা চামুচতকৈ অকণমান কমাই দিছোঁ। ভালকৈ মিক্স কৰি দিছোঁ পুনৰ। এতিয়া ইয়াত অলপ অলপকৈ এনেকৈ পানী দি আমি মিশ্ৰণটো এনেকৈ সানি লওঁ। বহুত বেছি ইয়াত পানী দিব দৰকাৰ নাই। এইখিনি ৰেডি হৈ গৈছে। এতিয়া আমি পকৰিখিনি বনাবলৈ আৰম্ভ কৰোঁ। আৰু হাতেৰে এইদৰে অলপ অলপকৈ দি যাব, বেছি ডাঙৰ ডাঙৰকৈ বনাব নালাগে, কাৰণ পকৰিটো অলপ সৰু সৰু হ'লেহে খাই ভাল লাগে আৰু তেতিয়া ধুনীয়াকৈ পকৰিখিনি সিজি যায়। আৰু যিমানখিনি ইয়াত পাৰে সিমানখিনি পকৰি আপোনালোকে ফ্ৰাই কৰি ল'ব। আৰু পকৰিখিনি গেছৰ ফ্লেমটো কমাই 5 মিনিটমানলৈকে পকৰিখিনি ফ্ৰাই কৰি থাকিব, তেতিয়াহে খাবলৈ মচমচীয়া হ'ব আৰু ভালকৈ পকৰিখিনি সিজি যাব। লুটিয়াই দিছোঁ এবাৰ পকৰিখিনি। এতিয়া চাওক পকৰিখিনি ধুনীয়াকৈ ফ্ৰাই হৈ গৈছে, মচমচীয়া হৈ গৈছে। এতিয়া মই পকৰিখিনি এখন প্লেটত উলিয়াই ৰাখিম।
আৰু বাকি থকা পকৰিখিনিও আমি একেখিনি তেলতে আমি ফ্ৰাই কৰি লম এতিয়া আমি ৰঙচুৱা হোৱালৈকে পকৰিখিনি ভাজি থাকিম কম জুইত আৰু যেতিয়া মচমচীয়া হৈ যাব তেতিয়া পুনৰ আমি প্লেটখনত পকৰিখিনি উলিয়াই থম এয়া পকৰি ৰেডি হৈ গ'ল এই পকৰি আপোনালোকে চাহৰ লগত গৰমে গৰমে পৰিবেশন কৰিব খাই খুবেই মজা লাগে ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা পালে লাইক আৰু কমেন্ট কৰি নিশ্চয় জনাব পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহোঁ